বন্ধুসকল সকলোলৈ কাতি বিহুৰ ইয়াৰ পৰা শুভেচ্ছা থাকিল আৰু মই চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বিশেষ এটা ৰেচিপি বনাম, তাৰ আগতে এইটো কবিতা পঢ়ি ল'ব। মই আপেলৰ এটা ধুনীয়া ৰেচিপি বনাম, তাৰ কাৰণে আপেল দুটা ধুনীয়াকৈ ধুই লৈছোঁ, দুটা আপেল লৈছোঁ আৰু ইয়াৰ বাকলি গুচাই লৈছোঁ। এতিয়া মই আপেল দুটা সৰু সৰুকৈ কাটি ল'ম। বন্ধুসকল, মই আজি আপেলৰ কেক বনাম আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু কেনেকুৱা হয় কমেণ্টত জনাব। আৰু যদি ভাল পায় লাইক কৰি দিব আৰু যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ ওচৰত থকা বেল আইকনটো টিপি দিব, যাতে মই আগলৈ নতুন ভিডিঅ' বনালে আপোনালোকে ন'টিফিকেশ্যনত পাই যায়। এতিয়া মই এনেকৈ মিহি মিহিকৈ কাটি ল'লোঁ আপেলখিনি আৰু এইখিনি মই এতিয়া মিক্সিত মিহি কৰি ল'ম। অকণমান গাখীৰ দি মই মিক্সিত মিহি কৰি ল'ম আপেলখিনি। এয়া মিহি হৈ গ'ল। এতিয়া মই ইয়াতে দুটা কণী ভাঙি দিছোঁ। এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম। খুব ভালকৈ মিক্সটো কৰি ল'ব লাগে, তেতিয়া কেকটো ধুনীয়া হয়। আৰু এইখিনি চেনি দি ল'ম। মই চেনিটো মিক্সিতে দি ল'ব পাৰে, মই পাহৰি গ'লোঁ মিক্সিত দিব। এনেকৈ গুলি ল'ম। এতিয়া মিক্সিত দিলে মানে চেনিটো ধুনীয়াকৈ গুড়ি হৈ যায়। এতিয়া মই চামুচেৰে বহুত টাইম মিক্স কৰিব লাগিব চেনিটো যেতিয়ালৈকে গুলি নাযায়। এতিয়া এইখিনি মই আটা দিছোঁ। আটা ধুনীয়াকৈ মিক্স কৰি ল'ম অলপ অলপকৈ। গোটেই মিক্সাৰটো যাতে ধুনীয়া হৈ যায় তাৰ কাৰণে বহুতে মিক্স কৰিব লাগে। আৰু এইখিনি এক চামুচ বেকিং পাউডাৰ দি লৈছোঁ। আৰু এয়া অকণমান বেকিং চ'ডা দি দিছোঁ। এয়া মিক্স কৰা হৈয়ে গ'ল মোৰ। এতিয়া মই এইটো এটা বাতি লৈছোঁ। এইটোত অকণমান তেল ৰিফাইন সানি লৈছোঁ যাতে কেকটো তলৰ ফালে লাগি নধৰে। এতিয়া মই তাতে বাকি দিছোঁ আৰু মই এইটো বনাম কুকাৰত। কুকাৰটো মই গৰম হ'ব দি থৈ দিছোঁ। তেনেকৈ অকণমান ঠিকেৰিয়াই দিব লাগে যাতে তলত যিটো মানে এটা বায়ু থাকে সেইটো ওলাই আহে, তেতিয়া ধুনীয়া হয় কেকটো ফুলে। এয়া মই কুকাৰটো গৰম হ'ব দি থৈছিলোঁ। এতিয়া মই ইয়াতে এয়া তলত সেইখন পাতি দিছোঁ। এতিয়া মই ইয়াতে বহাই দিম আৰু ঢাকনিখন মাৰি দিম। এনেকৈ কম জুইত মই 45 মিনিট সময় হ'ব দিম। হুইচেলটো মই খুলি থৈ দিম। পঞ্চল্লিছ মিনিট হৈ গ'ল। চাওঁ মই কেকটো কেনেকুৱা হৈছে, ধুনীয়াকৈ ফুলিছে। এতিয়া এডাল বাৰীৰ সহায়েৰে চাম মই এইটো মানে হৈছে নে নাই। যদি বাৰীডালত লাগি আহে তেতিয়াহ'লে হোৱা নাই, আৰু যদি লাগি নাহে হৈছে। এয়া চাক লাগি অহা নাই, মই কেকটো ৰেডি হৈছে। এতিয়া মই ঠাণ্ডা হ'ব দিম। ঠাণ্ডা হোৱাৰ পিছত মই এখন বেলেগ থালত উলিয়াই লৈছোঁ। দেখিছেনে কেকটো ধুনীয়া হৈছে? বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ। আগলৈও চাই যাব আৰু আজিলৈ আহোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। বাই বাই।